চিপাঝাৰত ইটাভাটাত শিহৰণকাৰী হত্যাকাণ্ড, মহিলা শ্ৰমিকক ধৰ্ষণ কৰি হত্যা, মহিলা শ্ৰমিকক হত্যা কৰি ভৰাই থৈছিল ইটাভাটাৰ চুলাত। চিপাঝাৰৰ পূব নাওডিঙাত সংঘটিত হৈছে এই ঘটনাটো। এম জে বি নামৰ ইটাভাটাটোত মহিলা শ্ৰমিকক ধৰ্ষণ কৰি হত্যা কৰা হৈছে। শুকুৰবাৰে পুৱা ভাটাটোত উদ্ধাৰ হৈছিল মহিলা শ্ৰমিকৰ মৃতদেহ। তদন্তৰ বাবে ঘটনাস্থলীত উপস্থিত হৈছিল দৰং আৰক্ষী অধীক্ষক। অনুসন্ধান কৰি দুই পাষণ্ডক গ্ৰেপ্তাৰ কৰিছে দৰং আৰক্ষীয়ে। বালাৰাম হিংব্ৰুম নামৰ এলাইছ তালাইকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। দুই শ্ৰমিকে মিলি মহিলা গৰাকীক ধৰ্ষণ কৰি হত্যা কৰাৰ কথা স্বীকাৰ কৰিছে জেৰাত। ইটাভাটাৰ পৰা প্ৰায় 300 মিটাৰ দূৰৰ পথাৰলৈ নি মহিলাগৰাকীক ধৰ্ষণ কৰি হত্যা কৰা হৈছে। ঘটনাক গাপ দিবলৈ মহিলাগৰাকীৰ মৃতদেহ ভৰাই থৈছিল ভাটাটোৰ চুলাত। হত্যা কৰাটো মই কৰা না, হত্যাটো ই কৰিছে। দুইজনে আছিল, মালপানী খাই লৈছিল নেকি?